নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছো মোৰ চেনেল জ্যোতিষনা আলাই ব্লগছৰ অন্য এটা ভিডিঅ'লৈ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে, ময়ো বাৰু ভালে আছোঁ। আজি মই নতুন এটা ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট আৰু লগতে এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। মই মানে ভিডিঅ'টো মোৰ ৰুমৰ ভিতৰৰ পৰাই বনাইছোঁ, কাৰণ আপোনালোকে গম পাইছে আমাৰ ঘৰৰ কাম চলি আছে আৰু আমাৰ ঘৰ যিহেতু মেইন ৰোডৰ ওচৰত হয় বহুত মানে হাল্লা হৈ থাকে, গাড়ীবোৰ যাই থাকে, বহুত চাউণ্ড আহে বেকগ্ৰাউণ্ডত। সেইকাৰণে ভাবিলোঁ আজি ৰুমৰ ভিতৰৰ পৰা বনাওঁ। বাবুও শুই আছে আৰু আমাৰ ঘৰৰ কাম চলি আছে, মিস্ত্ৰী লাগি আছে, সেইকাৰণে ইয়াতে বনালোঁ। বলক তেতিয়াহ'লে আজিৰ ভিডিঅ'ৰ মেইন টপিকটো আৰম্ভ কৰোঁ। আজি মানে ভিডিঅ'টোত মই মানে কিছুমান কুৱেশ্যনৰ এনচাৰ দিম বুলি আহিছোঁ, মোক সুধি থকা কিছুমান কুৱেশ্যনৰ। এটা হৈছে, বহুতে সুধিছে যে মই কোনটো এপত ভিডিঅ' এডিট কৰোঁ। মই কাইন মাষ্টাৰ নহ'লে ইনশ্বট এই দুইটাৰ এপতে ভিডিঅ' এডিট কৰোঁ। মানে দুইটাতে, আগতেতো ইনশ্বটত কৰিছিলোঁ, এতিয়া কাইন মাষ্টাৰতো কৰোঁ, দুইটাই মিক্স কৰি কৰোঁ। মানে এটাতে যে কৰিম এনেকুৱা নহয়, দুইটাতে কৰোঁ। আৰু বহুতে সুধিছিল মই থাম্বনেইল কোনটো এপত বনাওঁ, থাম্বনেইল পিক্সেল এপ নহ'লে কেনভা, এনেকৈ এপ আছে আৰু বহুত আছে। মই কেনভাটো বেছিকৈ ইউজ কৰোঁ, বেছি ইজি পাওঁ সেইটো। আৰু বহুতে কয় যে থাম্বনেইল বনালে বহুত সময় লাগে, তেনেকুৱা নহয়, মোৰ খুব বেছি 5 মিনিট লাগে, 5 মিনিট হৈ যায়, কাৰণ মই ইমান হাই ফাইকৈ বনাব নাজানো, জাষ্ট চিম্পলকৈ বনাই থৈ দিওঁ থাম্বনেইলটো, খুব বেছি 5 মিনিটত হৈ যায়। আৰু কিছুমানে সুধিছে মই যে ভিডিঅ'ৰ বেকগ্ৰাউণ্ডত চাউণ্ডটো লগাওঁ, মানে মিউজিকটো লগাওঁ, সেইবোৰ ক'ৰ পৰা ডাউনলোড কৰোঁ, ক'ৰ পৰা ইমান ভালকৈ ডাউনলোড কৰিব পাৰে মই নাজানো। মই ফিডমেট এপ বুলি এটা এপ আছে, ফিডমেট এপটোৰ পৰা গানবোৰ, মিউজিকবোৰ ডাউনলোড কৰোঁ, কৰি কিনে লগাওঁ। আপোনালোকে যদি ফিডমেট এপটো ব্যৱহাৰ কৰিব বিচাৰে সেইটো ডাউনলোড কৰি ল'ব লাগে, তাতে চাৰ্চ কৰিব ন' কপিৰাইট মিউজিক বুলি, তেতিয়া এনেকৈ বহুত মিউজিক আহিব, তাৰে যোনটো ভাল লাগে আপোনালোকে ডাউনলোড কৰি কিনে লগাব পাৰে। আৰু সেইদিনা মোৰ যে এডচেন্স পিনটো আহিল, তাতেও বহুতে কৈছে মানে এইটো কি আহিল, কিয় আহে এনেকুৱা। এইটো মানে যেতিয়া আপোনালোকৰ চেনেলটো মনিটাইজ হ'ব, মনিটাইজ হোৱাৰ পিছত এইটো এপ্লাই কৰিব পাৰি পিনটো। পিনটো এপ্লাই কৰাৰ পিছত পিনটো প্ৰায় 2 সপ্তাহ বা 4 সপ্তাহৰ ভিতৰত আহি পায়। সেইটো পিন অহাৰ পিছত পিনটো দিহে আপোনাৰ, পিনটো দিলে মানে আপোনাৰ এড্ৰেছটো ভেৰিফিকেশ্যন হয়। যেতিয়ালৈকে সেইটো ভেৰিফিকেশ্যন নহয়, আপোনাৰ মানে একাউণ্টত, এডচেন্স একাউণ্টত পইচা জমা হ'লে সেইটো আপোনাৰ বেংকত নাহে, সেইকাৰণে এইটো দৰকাৰী। আজিকালি বাৰু কিবা অলপ চেঞ্জ হোৱা বুলি শুনিছোঁ ইউটিউবত, মানে আগতে এডচেন্স একাউণ্ট বনাব লাগে, এডচেন্স একাউণ্ট বনাব লাগে যেতিয়া আপোনাৰ 1000 ছাবস্ক্ৰাইবাৰ হৈ যায়, 1000, আৰু সময়ো কমপ্লিট হয়, 4000 ঘণ্টা হৈ যায়, তাৰে ছেকেণ্ড ষ্টেপটোত আহে এডচেন্স একাউণ্ট খোলাৰ। সেইটো একাউণ্ট তাতে খুলিব লাগে, সেইটো আপুনি আপোনাৰ নামতো খুলিব পাৰে, নাইবা ফেমিলিৰ কোনোবাৰ নামত খুলিব পাৰে, কাৰণ এডচেন্স একাউণ্টটোত ডকুমেণ্ট সেই ভেৰিফিকেশ্যন কৰিব লাগে। তাতে আগতে আছিল পান কাৰ্ড, ড্ৰাইভিং লাইচেঞ্চ, তাৰপিছত পাছৱৰ্ড আৰু ভোটাৰ আইডি, এতিয়া পান কাৰ্ডখনো উঠাই দিয়া বুলি শুনিছোঁ, পান কাৰ্ডেদি নহয় বুলি শুনিছোঁ, কিমান সঁচা মই নাজানো। মই কিন্তু পান কাৰ্ডেদি কৰিছিলোঁ, কাৰণ মই আগতে কৰিলোঁ নে এতিয়া চেঞ্জ হোৱা বুলি শুনিছোঁ, ইমানখিনি নাজানো। যদি আপোনালোকৰ এই ডকুমেণ্টবোৰ আছে তেতিয়াহ'লে আপোনালোকে নিজৰ নামত খুলি ল'ব, আৰু যদি আপোনালোকৰ নাই এই ডকুমেণ্টবোৰ তেতিয়াহ'লে আপোনাৰ ফেমিলিৰ কোনোবাৰ নামত খুলি ল'ব পাৰে, কাৰণ এডচেন্স একাউণ্টটো যাৰ নামত বনাই ডকুমেণ্টবোৰো সেইজন ব্যক্তিৰে হ'ব লাগিব। সেইকাৰণে অলপ ভাবি চিন্তি আপোনালোকে চাই চিতি বনাই ল'ব। আৰু মোক মানে প্ৰায় কৰি থকা এটা কুৱেশ্যন যে মই যে বাবুক মোৰ মাৰ ঘৰত নিনিও বা ৰাস্তাত লৈ থাকোঁ, কিছুমানে কয় এনেকুৱা একো নিয়ম নাই, এইবোৰ কি নিয়ম, অন্ধবিশ্বাস এনেকৈ কিবা কয়, সেইটো আচলতে একো নিয়ম নহয়। মানে আপোনালোকে জানে আমাৰ অসমীয়া মানুহবোৰে বাচ্ছা এটা জন্ম হ'লে গণনা কৰে, চব মানুহে কৰে নেকি মই এইটো নাজানো, কিন্তু অসমীয়া মানুহে কৰে। সেই গণনাৰ ফলমতে গুণক মানে নিব নাপায় মামাকহঁতৰ ঘৰত আৰু মামাকহঁতে চুব নাপায়। মোৰতো যিহেতু নিজৰ দাদা বা ভাইটি নাই, তথাপিও কৈছে যে সম্বন্ধীয় কোনোবা মামাক হ'লেও চুব নাপায়। সেইকাৰণে বাৰু বাবুক নিয়া নাই আৰু এনেকৈ চুবও দিয়া নাই, কিমানখিনি যিমানখিনি পাৰোঁ মানে আমি মানিছোঁ, কাৰণ আমাৰ ইমানখিনি বেয়া হৈ গৈছে, সেইকাৰণে যিমানখিনি পাৰোঁ মানি চলিব চেষ্টা কৰিছোঁ। সেইটো কোনো নিয়ম নহয়, আচলতে আমি বনাই লোৱা নিয়ম নহয়, সেইটো গণনাৰ ফলে, গণনাৰ বাবেহে নিয়া নাই মানে বাবুক। ভিডিঅ'টোতে ইমানখিনিয়ে, আপোনালোকে যদিও ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আপোনাৰ কথা সকলোকে জনালোঁ, বাই বাই। আপোনালোকে ভালে কুশলে থাকক, সুস্থ সবল হৈ থাকক।